আজি ঢোলৰ ওজা যিজনৰ ওজাৰ টংকৰাৰে আচলতে সেই সময়ত ভাষা আন্দোলনৰ সময়ত গণনাট্য সংঘৰ এক নতুন যাত্ৰা ন উদ্দীপনা যিজন আচলতে ওজাৰ হাতৰ পৰশেৰে পাইছিল যিজনক কোৱা হয় ঢোলৰ ওজা বুলি কোৱা হয় লুইত পাৰত সেই ঢোলৰ ওজা গণশিল্পী মঘাই ওজাৰ আজি 43তম মৃত্যুবাৰ্ষিকী আমি এই বাতৰিটো আজি নহয় প্ৰতি বছৰে তেওঁ মৃত্যুবাৰ্ষিকীত অৰ্থাৎ 15 মাৰ্চৰ দিনাখন প্ৰতি বছৰে প্ৰাগ নিউজ পৰিয়ালে কৰোঁ আৰু প্ৰতি বছৰে বাতৰিটোত এটা কথাই ক'বলগীয়া হয় যে এই যিজন মাটিৰ শিল্পী জাতিৰ শিল্পী লোকশিল্পী এই শিল্পীজনক যিটো জাতীয় যিটো লোক মৰ্যাদা দিব লাগিছিলে চৰকাৰে ৰজাঘৰে সেই মৰ্যাদাৰ পৰা প্ৰতি বছৰে বঞ্চিত কৰি আহিছে অত্যন্ত সাংঘাতিক ধৰণে মই তেখেতৰ সমাধিস্থলত উপস্থিত আছোঁ আৰু তেখেতৰ সমাধিস্থলৰ যিটো ঠিকনা যিসকলে এই মুহূৰ্তত প্ৰাগ নিউজ খুলিছে বা যিসকলে এইজন ঢোলৰ ওজাক চিনি নাপায় নতুন প্ৰজন্মৰ বাবে আমি কৈছোঁ যে তেওঁৰ ঘৰ হৈছে যোৰহাট জিলাৰ টিয়ক সমষ্টিৰ হাতীগড় মৌজাৰ ঐতিহ্যমণ্ডিত নাওখলীয়া গাঁৱত আৰু তেওঁ ঘৰৰ পিছফালৰ যি সমাধিস্থল সেই সমাধিস্থলত এই মুহূৰ্তত উপস্থিত আছোঁ তপনে সমাধিস্থল দেখুৱাব এয়া তপনে দেখুৱাইছে আজি পুৱাৰ ভাগত আপুনি যেনেকৈ কৈছে যে ইয়াত স্মৃতি তেওঁলোকে শ্ৰদ্ধাৰ্ঘ্য জ্ঞাপন কৰিছে আজি তপন সমাধিস্থল ভাগ দেখুৱাব লাগে ইয়াতে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট জিলা সমিতি যি যোৰহাট জিলা সমিতিয়ে প্ৰতি বছৰে মঘাই ওজাক জীয়াই ৰাখিছে ঢোলৰ ওজাজনক জীয়াই ৰাখিছে যোৰহাট জিলাৰ যুৱ ছাত্ৰ পৰিষদে যিটোক আজি দুটা বছৰৰ পৰা তেওঁলোকে কেন্দ্ৰীয় কাৰ্যসূচীলৈ ৰূপান্তৰিত কৰিছে অৰ্থাৎ তেওঁলোকৰ চেণ্ট্ৰেলি ইয়েৰলি যিখন লিষ্ট তেওঁলোকৰ যিখন আচলতে তালিকা সেই তালিকাৰ অন্যতম কাৰ্যসূচী হিচাপে গণশিল্পী মঘাই ওজাৰে মৃত্যুবাৰ্ষিকী দিনটো লৈছে কিন্তু আপোনাৰ মোৰ প্ৰশ্ন এইটো যে ঢোলৰ ওজাজনক কংগ্ৰেছ চৰকাৰৰ দিনত বিজেপিয়ে কৈছিলে যে তেওঁক অনিহা কৰিছিলে কংগ্ৰেছ চৰকাৰে 15 বছৰত তেওঁক মৰ্যাদা নিদিলে 15 বছৰৰ পিছত 5 বছৰ আমি মিত্ৰজোঁটৰ চৰকাৰক দিলোঁ বিজেপিক চৰকাৰক দিলোঁ নৱদলে সাংস্কৃতিক মন্ত্ৰী বহিলে সেই নৱদলে আমাৰ সতীৰ্থই গুৱাহাটীস্থ সতীৰ্থই প্ৰশ্ন কৰিছিলে যে ঢোলৰ ওজা গণশিল্পী মঘাই ওজাৰ যিটো বঁটা তৰুণ গগৈ প্ৰয়াত তৰুণ গগৈ প্ৰৱৰ্তন কৰিছিলে সেই বঁটাটো কিয় বন্ধ কৰি দিয়া হ'ল তেওঁ উত্তৰ দিলে যে এই বঁটাটো আমাৰ ওচৰত তথ্য নাই এই বঁটাটো সাংস্কৃতিক মন্ত্ৰালয় দিয়া নাই ইয়াতকৈ চৰম প্ৰতাৰণা এজন সাংস্কৃতিক মন্ত্ৰীৰ পৰা আপুনি পাব পাৰেনে তেওঁ নাজানে যে এজন ঢোলৰ ওজাক এটা বঁটা দিয়া হৈছিল তাকো দিছিল তদানীন্তন সেই সময়ৰ কংগ্ৰেছৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ তেওঁৰ ঘৰত আহি তেওঁৰ জন্মস্থানত আহি এইটো ঘোষণা কৰিছিল আৰু তাৰপিছত পৰৱৰ্তী সময়ত বিস্মিতা গগৈ নেতৃত্বত এই বঁটাটো আৰম্ভ হৈছিল তাৰপিছত কিন্তু বিজেপি চৰকাৰে এই বঁটাটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়ে আনকি কংগ্ৰেছ চৰকাৰেও পৰৱৰ্তী সময়ত মাত্ৰ 2007ত দিলে 2008ত দিলে আৰু 2009ৰ পৰা 2016লৈকে কংগ্ৰেছ চৰকাৰখনো বঁটাটো বন্ধ কৰি পেলালে এই যে ৰজাঘৰৰ অনিহা চৰম প্ৰতাৰণা এজন ঢোলৰ ওজা যিজনক গণনাট্য সংঘত আচলতে বিষ্ণুৰাভাই লগ পাইছিল যিজনক লগ পাইছিলে ভূপেন হাজৰিকাই যিজনে কৰ্কট ৰোগত আক্ৰান্ত হৈ বিচনাত পৰি থাকোঁতে মণি অৰ্ডাৰ কৰি পেলাই ভূপেন হাজৰিকাই পইচা পঠিয়াইছিলে সেইজন শিল্পীক চিনি নাপায় আজিৰ চৰকাৰে আজিৰ ৰজাঘৰে আৰু তেওঁৰ পৰিয়ালে আজি চকু পানী টুকি টুকি বাৰীৰ পিছফালৰ এই সমাধিস্থলত 15 মাৰ্চৰ দিনা এগছি বন্তি জ্বলায় আৰু সেই বন্তিগছি এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া হৈছে শিল্পীৰ প্ৰতি চৰকাৰে কৰা তেওঁলোকৰ শ্ৰদ্ধাৰ নমুনা আপোনালোকক দেখুৱাইছোঁ এতিয়া অলপ দিনৰ আগত 50,000কৈ শিল্পীক পইচা দিছিল শিল্পীক 50,000 টকাকৈ পইচা দিছিল এইজন শিল্পী কি তেতিয়াহ'লে এইজন শিল্পী নহয় নেকি সেই 50,000 টকাকৈ দিছে আমাৰ আপত্তি নাই শিল্পীসকলক গুৱাহাটীত মাতিনি নিৰ্বাচনৰ আগত শিল্পী বুলি কৈ কিন্তু আপুনি চাওক এই জাতিৰ মাটিৰ এই যিজন শিল্পী যি ঢোলৰ ওজা বুলি কোৱা হয় যাৰ ওজাৰ টংকাৰত আচলতে বৰষুণ আহিছিল বুলি সেই সময়ত কৈছিলে যোনে ভাষা আন্দোলনত ঢোলটোলৈ শদিয়াৰ পৰা ধুবুৰীলৈ দৌৰিছিলে সেই মানুহজনক চাবলৈ আজি সময় নাই এইখন চৰকাৰৰ তেওঁ পৰিয়ালবৰ্গ আছে আমি কথা পাতিম এটা তথ্য দিলেও নতুন প্ৰজন্মৰ বাবে কোনোবাই যদি কেতিয়াবা লিখিব লগা হয় ঢোলৰ ওজা কোন তেওঁ লিখিব লাগিব গণশিল্পী মঘাই ওজা আৰু তেওঁ জন্ম হৈছিল 1916 চনৰ 15 মাঘত আৰু তেওঁ মৃত্যু হৈছিলে 1978 চনৰ 15 মাৰ্চত অৰ্থাৎ আজিৰ দিনটোত আৰু এই শিল্পীজনক চিনি নাপায় 5 বছৰীয়া শিল্পীৰ কথা কোৱা পাৰ হৈ যোৱা চৰকাৰখনে এদিনো চিনি নাপালে মই আপোনাৰ লগত অকণমান কথা পাতিব বিচাৰিম আপুনি যদি এইটোত এইফালে আহে তেওঁ তেখেতে নক'ব মই বোৱাৰীৰ লগত কথা পাতিছোঁ এই পৰিয়ালটো মই দেখুৱাই লৈছোঁ তপন ইটো চাইডে আপুনি চাব এয়া হৈছে পৰিয়াল এইটো পৰিয়াল মোৰ কাষত এয়া সৰু বোৱাৰী তাৰ কাষত এয়া সৰু পুত্ৰ অৰ্থাৎ তেওঁ 3জন পুত্ৰৰ সৰু পুত্ৰ আৰু তেওঁ গাঁৱৰ যিসকল লোক এই মুহূৰ্তত আৰু তেখেত হৈছে সৰু জীয়ৰী এই পৰিয়ালটো আমি দেখুৱাইছোঁ আৰু তেওঁলোকে আজি কথা ক'ব কি ক'ব আপুনি বোৱাৰী হয় এই যে আপোনালোকৰ ঘৰত আজিৰ দিনটো
আপোনালোকে স্মৰণ কৰে যুৱ ছাত্ৰ পৰিষদে পাতে চৰকাৰৰ যে কোনো আজি দিনটোৰ প্ৰতি আহৰি নাই, এতিয়া চব দৌৰি আছে হেলিকপ্টাৰ লৈ পেলাই, আজি এজনক চাকি জ্বলাবলৈ কাৰো সময় নাই, কি ক'ব বিচাৰিব? মই প্ৰথমতে যোৰহাট জিলা যুৱ ছাত্ৰ পৰিষদক ধন্যবাদ জনাইছোঁ। তেওঁলোকে মঘাই ৰজা দিৱসটি প্ৰতি বছৰে দিনযোৰা কাৰ্যসূচীৰে পালে তেওঁলোকে প্ৰতি বছৰে পালন কৰি আহিছে। আৰু চৰকাৰক আমি এটাই দাবী জনাব বিচাৰিছোঁ যে তেওঁলোকে যি মঘাই ৰজা বঁটা দিছিলে সেই বঁটাটো তেওঁলোকে দুবছৰ বা তিনিবছৰ দিয়ে বন্ধ কৰি ৰাখিলে, কিন্তু আমি পৰিয়ালে সেইটো বহুত দুখ পাইছোঁ। আৰু এতিয়াও মই তেওঁলোকক মানে আকৌ অনুৰোধ জনাব বিচাৰিছোঁ যে তেওঁলোকে যাতে প্ৰতি বছৰে মঘাই ৰজা বঁটাটো প্ৰৱৰ্তন কৰে। আমি পৰিয়ালে তেওঁলোকক এতিয়াও বাৰম্বাৰ অনুৰোধ জনাইছোঁ আৰু যাতে শহুৰ দেউতাক জীয়াই শহুৰ দেউতাক জীয়াই ৰাখে। মই মিডিয়াৰ ফালৰ পৰাও কৈছোঁ, যুৱ ছাত্ৰ পৰিষদৰ পৰা থৰেদিও কৈছোঁ, আৰু মই এইখিনিতে আৰু এটা কথা ক'ব বিচাৰিছোঁ। ঢোলৰ যাদুকৰ মঘাই ৰজা এনে এজন ব্যক্তি আছিল নেকি তেওঁ, যি নেকি একোৱে পাব নালাগে? তেওঁতো শিল্পী পেঞ্চনেই হওক বা আমাৰ পৰিয়ালটো কিবা মানে অনুদান হ'লেওতো আৰ্থিক কিবা এটা দিব পাৰিলে হয়। তেওঁ পৰিয়ালটো চৰকাৰে এবাৰ ভালকৈ মিডিয়াৰ যোগেদি চালেই গম পাব তেওঁলোকৰ পৰিয়ালটোৰ অৱস্থা কেনেকুৱা। সেয়াকে কৈ মই আপোনালোকৰ যিটো বঁটাটো আপোনাক এতিয়া দেখিছে, আজি কোনো এজন ৰজাঘৰৰ মানুহ অহা নাই, প্ৰশাসনৰ যোৰহাট জিলাৰ কোনো মানুহ অহা নাই, বিগত সময়তো নাহিলে, এই কথাটো আপোনালোকে দুখ পাই নাই? দুখ বহুত দুখ পাইছোঁ আমি, কিন্তু 1916 চনৰ 15 মাঘতে এইটো জন্ম হৈছিল আৰু 1978 চনৰ 15 মাৰ্চত মঘাই ৰজা দেৱৰ মোৰ শহুৰ দেউতাৰ মৃত্যু হৈছিল। কিন্তু তেতিয়াৰ পৰা এতিয়ালৈকে মৰণোত্তৰভাৱে হ'লেওতো চৰকাৰে কিবা এটা মানে দিব লাগিছিলে, সেইটো মানে এতিয়াও আমি দিৱসটোকে নাপাতে আৰু কি দিব? সেইটোৱেই, কিন্তু এতিয়া চাকি গুচি জ্বলাবলৈ ৰজাঘৰ মানুহ নাই, চব হেলিকপ্টাৰ আকাশত উৰি আছে। হয় হয়, সেইকাৰণে তেওঁকে মই এইবাৰ ইলেকশ্যন যাওক আৰু, কিন্তু অহা বছৰৰ পৰা মানে তেওঁলোকে যাতে আকৌ বঁটাটো প্ৰৱৰ্তন কৰে। এটা কথা কওকচোন, বিগত 5 বছৰত আপোনালোকৰ ঘৰলৈ কোনোবা মন্ত্ৰী কোনোবা বিধায়ক এই দিনটোত আহিছিল নাই? অহা নাই, আজিলৈকে আমি তেনেকুৱা তেওঁলোকে কোনো নেতা আমাৰ ঘৰলৈ অহা নাই। সমষ্টি বিধায়িকাগৰাকী আহিছিল নাই? অহা নাই, কিন্তু চনটো মানে ঠিক মনত নাই। পীয়ুষ হাজৰিকা দেৱে এবাৰ 50,000 টকা আমাক আহিছিলে, কিন্তু সেই তেতিয়াই তেওঁ যি আহিছিলে, তাৰপিছত আৰু বাকী কোনো আমাৰ ঘৰলৈ অহা নাই এতিয়ালৈকে। পীয়ুষ হাজৰিকা আহোঁতে তেওঁ কংগ্ৰেছৰ বিধায়ক আছিল, মোৰ মনত আছে। তেওঁ 50,000 টকা এটা আমাক অনুদান দিছিলে, কিন্তু আজিলৈকে আৰু বেলেগ আমাৰ কোনো নেতা আমাৰ ঘৰলৈ অহা নাই। নাই অহা, এই কথাটো দুখ লাগে না? লাগে লাগে, বহুত দুখ লাগে। আমি পৰিয়ালে এতিয়াও তেওঁলোকক অনুৰোধ জনাইছোঁ, আপোনালোকৰ ঘৰলৈ যেতিয়া শহুৰ দেউতা বিচনাত পৰি চটফটাই আছিল তেতিয়া ভূপেন হাজৰিকাই পইচা পঠিয়াইছিল, ভূপেন হাজৰিকা ভাৰত ৰত্ন পালে, কিন্তু সাধাৰণ এজন বিধায়ক ইয়ালৈ আহিব নোৱাৰে নোৱাৰে, কিন্তু সেইটোৱে আমি বেছি মানে পৰিয়ালৰ ফালৰ পৰা দুখ লাগে। এতিয়াও মই জনাব বিচাৰিছোঁ তেওঁলোকে আকৌ যাতে প্ৰৱৰ্তন কৰে বঁটাটো। আমাৰ বিধায়কৰ এয়াই, আপুনি চাওক কিমি, আমাৰ বিধায়কে ইমানেই জানে, আমাৰ যিবোৰ বিধায়ক জিকাই পঠিয়াওঁ তেওঁলোকে এই শিল্পীক চিনি নাপায়, তেওঁলোকে হেলিকপ্টাৰত উৰিব জানে, হাত জোকাৰি পেলাই তেওঁলোকে ভোট বিচাৰিব জানে, 5 বছৰটো পাৰ কৰিব জানে, সিমানেই বিধায়ক সিমানেই মন্ত্ৰী। মই জীয়ৰীৰ লগত অকণমান কথা পাতি ল'ব বিচাৰিছোঁ, আপুনি এই ইয়ালৈ চাব, অলপ দূৰলৈ আহিলে সুবিধা হ'ব, অকণমান যদি পিছলৈ যায়। আপোনালোকৰ আপুনি জীয়ৰী দেউতাৰ সেই সময়খিনিত আপোনালোকে চকু পানী টুকিছিল, আপোনালোকৰ ঘৰলৈ ডাঙৰ ডাঙৰ মানুহ আহিছিলে সেই সময়ত গণনাট্য সংঘৰ, হয়নে নহয়? কিন্তু আজি দেউতা এনেকৈ থাকিবলগীয়া হোৱাটোত বা তেওঁ স্বীকৃতি নিদিয়াটোত আপোনালোকে কি পা ক'ব? আমাৰ সঁচাকৈ দুখ লাগে, সেইটো আমি ভাবোঁ গোটেই ভূপেন হাজৰিকা, ওমৰ শ্বেখ, বলৰাজ চাহানী এনেক বিজ্ঞসকল আহিছিলে, কিন্তু এতিয়া আমাৰ দেউতালৈ এতিয়া কোনো চৰকাৰে চোৱা নাই, সেইটো কাৰণে আমাৰ দুখ লাগে অলপ। এতিয়া মই অকণমান আপোনালোকে কি ক'ব বিচাৰিব চৰকাৰক? ধৰি লওক আগৰবোৰে যি কৰিলে কৰিলে, আমিতো দেখুৱালোৱে টিভিত, এতিয়া যি চৰকাৰ আহিব তেওঁলোকৰ মন্ত্ৰী হ'ব বিধায়ক হ'ব, তেওঁলোকলৈ কি অনুৰোধ? তেওঁলোকলৈ অনুৰোধ এইটোৱে মোৰ যে আমাৰ মঘাই ৰজা দেউতা বঁটাটো যেন দিয়ে, আৰু দিৱসটো যাতে পাতে, দিৱসটো পাতে। এতিয়া কেতিয়াবা চৰকাৰৰ নেতৃত্বত এই দিৱসটো পাতিছে নাই ক'ৰবাত ইয়াত পাতিছে নাই? নাই পতা তেনেকৈ, নাই পতা, অকল যুৱ ছাত্ৰ যুৱ ছাত্ৰ কৰিবলৈ। হয়, এই পৰিৱেশটো আপুনি চাওক, আৰু এইসকল হৈছে ঘৰৰ নাতি বোৱাৰী কোনোবাজন, কোনোবাজন ইয়াৰ কাষৰ যিসকল লোক, এইসকল লোক ইয়াত আহি এনেকৈ উপস্থিত হৈছে প্ৰাগ নিউজত। কিন্তু মই আপোনাৰ মোৰ এটাই কথা, প্ৰাগ নিউজৰ এটাই কথা যে এই শিল্পীজনক মই আকৌ এবাৰ কৈছোঁ, ঢোলৰ যাদুকৰ বুলি ক'লে যেনেকৈ নটসূৰ্য বুলি ক'লে ফণী শৰ্মা, যেনেকৈ আপুনি জ্যোতিপ্ৰসাদক চিনি পায়, বিষ্ণু ৰাভাক যেনেকৈ চিনি পায়, ভূপেন হাজৰিকাক যেনেকৈ চিনি পায় সংগীত সূৰ্য বুলি ক'লে, ঢোলৰ ওজা বুলি ক'লে এজন মানুহ, কিন্তু এই মানুহজনক চিনি নাপায়। এই মানুহজনৰ বঁটাটো বন্ধ কৰি দিয়া হ'ল, এই শিল্পীজনৰ বঁটাটো বন্ধ কৰি দিয়া হ'ল, এই শিল্পীজনক স্বীকৃতি নিদিলে চৰকাৰে, বঁটাটো দিছিলে তদানীন্তন প্ৰয়াত তৰুণ গগৈ চৰকাৰ দিনত 2 বছৰ, তাৰপিছত এই চৰকাৰখনক গালি পাৰি এখন চৰকাৰ হ'ল, সেই চৰকাৰখনে বঁটাটো বন্ধ কৰি থৈ দিলে, মন্ত্ৰীক আমাৰ সতীত্বই সুধিলেগৈ, ক'লে এইটো ডাটাই নাই বোলে, এইটো বঁটাৰ ডাটাই নাই সাংস্কৃতিক মন্ত্ৰালয়ত, আৰু যদি ডাটা নাই এই চৰকাৰখনে বঁটাটো দিয়াৰ বাবে আগ্ৰহী নহ'লে
এই কথাটো আপুনি চাওক, তিথিৰ মূৰত পানী দিয়া এই সামান্যতম জ্ঞানকণো তেওঁলোকৰ নাই। আপুনি চাওক এই দিনটোতো তেওঁলোকৰ কোনো ধৰণে তেওঁলোকৰ আজি তাৰিখত মঘাই ওজাৰ যে মৃত্যুবাৰ্ষিকী, আজি লুইত পাৰৰ লোকক কোনে জনাব লাগিছিল? আজি প্ৰাগ নিউজে বাতৰিটো নকৰিলে, সংবাদ মাধ্যমে বাতৰিটো নকৰিলে হয়তো কোনেও নাজানে। এটাই দেখিছে আকাশত হেলিকপ্টাৰ, পথাৰত হেলিকপ্টাৰ পৰি বালি উৰিয়াইছে, ধোঁৱা উৰাইছে, আৰু নিৰ্বাচনী সভা, টিভিটো খুলিব নিৰ্বাচন, কিন্তু এই শিল্পীজন থাকি গুচি গৈছে। চাওক এই শিল্পীজনক আজি যোৰহাট প্ৰশাসনে চাকি এগছ দিবলৈ সময় নাই। যোৰহাটৰ ডি চি, যোৰহাটৰ অন্যান্য প্ৰশাসন, যোৰহাটৰ এজন সাংস্কৃতিক অফিচাৰ আছে সাংস্কৃতিক মন্ত্ৰালয়, তেওঁ আজি গম নাপায় যে আজি শিল্পী দিব, আজি যে এই শিল্পীজনৰ দিন, এই শিল্পীজনৰ যে দিন আজি, সেইটো তেওঁলোকে গম নাপায়। মঘাই ওজাৰ যে মৃত্যুবাৰ্ষিকী, ইয়াত এজন সাংস্কৃতিক বিষয়া বহি আছে যোৰহাটত, সেইজনে গম নাপায় যে ইয়াত এটা সমাধি আছে, ইয়ালৈ আহিব লাগে, চাকি এগছ দিব লাগে, তেওঁক স্মৰণ কৰিব লাগে। ইয়াত দৰমহা খাই পেলাই এজন বিষয়া বহি আছে, তেওঁলোকে গম নাপায়। আৰু এই বাতৰিটো এইকাৰণে আমি কৰিছোঁ অত্যন্ত তীৰ্যকভাৱে, যে এই শিল্পীক যদি চিনি নাপায়, তাৰপৰা শিল্পীক নি পেলাই 50,000 টকা দি পেলাই কি লাভ আছে শংকৰদেৱ কলাক্ষেত্ৰত? 50,000 টকা ৰঙা খামৰ ভিতৰত দি, চাৰ্টিফিকেট এখন দি তেওঁলোকে শিল্পীক শ্ৰদ্ধা কৰাৰ যিটো পৰিৱেশ দেখুৱাইছে, এইজন কি তেতিয়াহ'লে? প্ৰশ্ন প্ৰাগ নিউজৰ, মঘাই ওজা কোন, এয়া কথা ক'ব লাগে। আৰু সাংস্কৃতিক যিটো দপ্তৰ আছে, সেই দপ্তৰটোৱে কওক যে মঘাই ওজা কোন হয়, তেওঁলোকে ক'ব লাগে কি, তেওঁ কি আছিল ক'ব লাগে। শংকৰদেৱ কলাক্ষেত্ৰত তেওঁৰ ঢোলটো জিলিকি আছে, শংকৰদেৱ কলাক্ষেত্ৰৰ পৰিয়ালে নাজানে যে আজি মঘাই ওজাৰ মৃত্যুবাৰ্ষিকী, তেওঁলোকে কি পাতিছে ইয়াৰ প্ৰশ্ন উত্তৰ লাগে। মাথো তেওঁৰ জন্ম জেগাত, আজি প্ৰাগ নিউজে বাতৰি কৰিছে যোৰহাট জিলাত আজি যুৱছাত্ৰ পৰিষদে বিশালকৈ আয়োজন কৰিছে, তেওঁৰ জন্মস্থলীত এগছি বন্তি জ্বলাইছে, কাম ইমানেই, এয়াই চলি আছে। মই আপোনালোকে, আপুনি নাতি বোৱাৰী নিশ্চয়, আপোনালোকে কথাটো দুখ লাগে নাই, আচৰিত হয় না? আমি প্ৰতি বছৰ আহোঁ এনেকৈ, ডি এছ এন জি ভেন লওঁ, লাইভ এটা কৰোঁ, গুচি যাওঁ, চৰকাৰে নেদেখে, এই কথাটোত আপোনাক আচৰিত? নিশ্চয় নিশ্চয় দুখ লাগে, সেইটো মানে বহুত দুখৰ কথা। বিশেষকৈ আজি আজিৰ দিনটোত চৰকাৰৰ ফালৰ পৰা যদি ইয়াত এগছে চাকিও জ্বলিলেহেঁতেন আমি বহুত ভাল পালোহেঁতেন, কিন্তু আজি পৰিয়ালৰ ফালৰ পৰা বা যুৱছাত্ৰ পৰিষদৰ ফালৰ পৰা ইয়াত যিখিনি কৰা হৈছে সেইখিনি বাদ কৰিতো একো নাই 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 একোৱে নাই। আজিলৈকে আমি দেখাই নাই চৰকাৰৰ ফালৰ পৰা যে কিবা এটা কৈছে, আজিলৈকে আমি দেখা নাই। আপুনিতো বোৱাৰী হৈ অহা কেইবা বছৰ হয় হয়, আপুনি ইয়াত কেতিয়াবা চৰকাৰটো বা চৰকাৰৰ এই বিষয়া এজন থাকে যোৰহাটত বহি, তেওঁ আহিছে? কোনো চৰকাৰী প্ৰতিনিধি ইয়ালৈ অহা নাই, নাই দেখা, আজিলৈকে আমি অহা দেখাই নাই। আপোনালোকে ইলেকশ্যনৰ আগত এতিয়া ভোট বিচাৰি গামোচা লৈ ধুনীয়াকৈ আহিব, এইসকলক আপোনালোকে সুধিব নাই? এইবিলাক সুধিম, কিয় সুধিম, যে আমাৰ মঘাই ওজা কি বঁটাটো আমাৰ ইয়াত মানে আহিব নালাগে, নিদিব নালাগে নি? মঘাই ওজাৰ এজন বিকলাংগ নাতিনী এজনী আছে, তাই মানে কিবা আৰ্থিক অনুদান এটা পাব নালাগে নেকি? ঘৰখনলৈতো অকণমান চাব লাগে নিশ্চয়। পৰিৱেশ কিমি, মই ভাবোঁ আপুনিও নিশ্চয় ডেস্কৰ পৰা এই কথাখিনি ক'ব, আপুনিও ষ্টুডিঅ'ৰ পৰা ক'ব যে শিল্পী কেনেকৈ শ্ৰদ্ধা জনায় অসম মুলুকত ৰজাঘৰে। আপুনি চাওক, মই তিনি আকৌ এবাৰ ক'ম, যোৰহাট এডমিনিষ্ট্ৰেশ্যন গম নাপায় আজিৰ এই দিনটো, একদম চিধা কথা। দ্বিতীয় কথা, এডমিনিষ্ট্ৰেশ্যনৰ ভিতৰতে থকা এজন বিষয়া আছে সাংস্কৃতিক বিষয়া, তেওঁ গম নাপায়, একাংশ হেলিকপ্টাৰ লৈ উৰি আছে, তেওঁলোকে 5 বছৰত গম নাপালে। এখন চৰকাৰ 15 বছৰ থাকিলে এটা দলৰ, তেওঁলোকে বঁটা দি আধাতে বন্ধ কৰি দিলে, এয়া অৱস্থা। ইয়াত শংকৰ, ইয়াত মঘাই ওজা কলাক্ষেত্ৰ আছে, কলাক্ষেত্ৰ আপুনি চাবগৈ নোৱাৰে অৱস্থা, মঘাই ওজা ধোপাং পাং এটা কলাক্ষেত্ৰ ইয়াত থিয় হৈ আছে, এয়াই পৰিৱেশ, তাৰ বাদ কৰি ইয়াত একো নাই। আপুনি আৰু এয়া হৈছে বলৰাজ চাহানী, বিষ্ণু ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকাৰ লগত গণনাট্য সংঘত যেতিয়া ভাষাৰ আন্দোলন হৈছিল, সেই ভাষাৰ আন্দোলনৰ ঢোল লৈ এইজনে লুইতৰ পাৰত অসমীয়া ভাষা জীয়াই ৰাখিবৰ বাবে তেওঁ ঢোল লৈ এক আন্দোলন কৰিছিলে, তেওঁ খোলা গাড়ীত থিয় হৈ পেলাই এইজন ব্যক্তি, এই মঘাই ওজাই। আৰু সেই মঘাই ওজা আপুনি চাওক আজি এনেকৈ থাকিবলগীয়া হৈছে। এই মঘাই ওজাৰ সমাধিস্থল যুৱছাত্ৰ পৰিষদে বনাই নিদিয়াহেঁতেন, এওঁৰ সমাধিস্থল হয়তো এনেকৈ থাকি গুচি গ'লহেঁতেন। আপুনি চাওক বাৰীৰ পিছফালে, এয়াই পৰিৱেশ, এইধৰণেই আচলতে এনেকৈ থাকি গৈছে এজন শিল্পী। নিশ্চয় প্ৰাগ নিউজৰ এই বাতৰি আমি ৰজাঘৰ টেবুললৈকে পঠিয়াম, আৰু প্ৰধানকৈ যোৰহাট এডমিনিষ্ট্ৰেশ্যনলৈ আমি পঠিয়াম, যে আচলতে এই দিনটোত আপোনালোকৰ কৰণীয় কি, কৰ্তব্য কি, আৰু মঘাই ওজাক আপোনালোকে চিনি পায় নে নাপায়, শংকৰদেৱ কলাক্ষেত্ৰৰ গ্লাছৰ ভিতৰত ঢোলটো থৈ দিলে কাম এদায় নেকি, এইখিনি কথাই আচলতে আমি আজি প্ৰশ্ন কৰিছোঁ।